নমস্কাৰ, আমি সকলো মিলি কাৰ্বিআংলঙত অৱস্থিত লাংহক ৱাটাৰফল চাবলৈ যাত্ৰা আৰম্ভ কৰিম। আমি সকলো ৰৈ আছে। গাড়ী আমাৰ চলিবলৈ আৰম্ভ কৰিলে। পাহাৰৰ ৰাস্তাৰে গৈ আছোঁ। চাৰিওফালে কেৱল পাহাৰে পাহাৰ, গছ-গছনি, মনোৰম পৰিৱেশ, জীৱনৰ প্ৰথমবাৰৰ বাবে উপভোগ আমি ইয়াত সকলো গাড়ীত বহি আছে, সকলো নাচ সকলো পুৰা নাচাত ব্যস্ত, বহুত বেছি ফূৰ্তি কৰিছে। ময়ো নাচিছিলোঁ, ভিডিঅ' কৰা নহ'ল খালি। মই সকলোকে দেখাই আছোঁ ভিডিঅ'ৰ যোগেদি। সেয়া চবেই নাচিছে। সেয়া বিহু নাচা আৰম্ভ কৰি দিয়ে। বিহু সকলোৰে প্ৰিয় নহয় জানো? যিয়েই নহওক আৰু বিহু নাচিব লাগে আৰু আমি সকলো পাইছোঁগৈ আৰু সেয়ে আমি পাইছোঁগৈ কাৰ্বিআংলঙৰ লাংহক ৱাটাৰফল। আমাৰ বাছখন পাৰ্কিং কৰিব এতিয়া। গৈ পাই মই দুটামান ভিডিঅ' ক্লিপ কৰি ৰাখিলোঁ। গৈ পাই আমি সকলো মিলি ব্ৰেড আৰু জাম খালোঁ। জাম খাই সকলোৱে আজৰি খাই বৈ উঠি ৱাটাৰফল চাবলৈ গৈ আছোঁ। স্থানীয় মানুহখিনিয়ে তাত গাহৰি পোৰা ৰাখিছে আৰু বিভিন্ন ধৰণৰ থলুৱা বস্তু ৰখাৰ উপৰিও চিপছ, চানা সেইবোৰ ৰাখিছে। যোনে যোনে খাব বিচাৰে খাব পাৰিব। কেনেকুৱা দিছে? Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say what you wanna say to me now. I wanna wake up with you in the morning. Wow. Say what you wanna say to me now. I wanna wake up with you in the morning. Show me গোটেই এইটো পাহাৰ এৰিয়া। I wanna wake up with সেয়া you in the morning. Say what you wanna say to me now. I wanna wake up with you in the morning. দিদি খোজকাঢ়ি গৈ থাকিব লাগে। সেয়া পাহাৰলৈ উঠিছোঁ আমি। ভাগৰি গৈছোঁ। হাবি গোটেইখন। কেনেকুৱা লাগিছে কোৱা? এক্সপিৰিয়েঞ্চ কেনেকুৱা? বেছি ভাল। বহুত দূৰ পৰিব লগা হ'ব এতিয়া। পৰিম এতিয়া। পানীৰ চাউণ্ড very beautiful. এইটো অপূৰ্ব। এনেদৰে আমি গৈ আছোঁ ৱাটাৰফল চাবলৈ। আমি সকলো ভাগৰি পৰিছোঁ। তো ডাইৰেকশ্যন চিন দিয়া আছে তাত। অ' মাই গড, লাহে লাহে দে পৰিম চব এতিয়া। খটখটিত উঠিব লগা আছে দেই। চাউণ্ডটো বহুত ধুনীয়া দিছে। Oh my
শিল পাহাৰ বগাই বগাই আপোনালোক আহিলে সাৱধান আহিব দেই কেঁচুৱা চেঁচুৱা নানিবই লাগে Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say what you সাৱধান আপোনালোক আমি মেইন ডেষ্টিনেশ্যন পালোহি চাৰিওফালে শিল আৰু পানীৰ শব্দ আৰু পাহাৰৰ মাজত আমি সকলো প্ৰকৃতি উপভোগ কৰি আছোঁ প্ৰাকৃতিক দৃশ্য এয়া চাৰিওফালে পাহাৰ কোৱা দেৱজিত তোমাক তুমি কোৱা শুভাংকৰ ভাষা নাই আৱিষ্কাৰ কৰিবহে এটা কথাই কম নিজে আহি শ্বপিং সেইটোৱে এনেদৰে আমি ৱাটাৰফল চাই উভতি আহিছোঁ এয়া চাৰিওফালে শিল পানীৰ শব্দ শিল ডাঙৰ ডাঙৰ চাৰিওফালে পাহাৰ কি অপূৰ্ব দৃশ্য আপোনালোকে আহি পেলাই এবাৰ চাবহি বহুত ভাল লাগিব সকলোৱে জিৰণি ল'বৰ বাবে সৰু সৰু ঘৰ বনাই থোৱা আছে তাত জিৰণি ল'ব পাৰিব বহিব পাৰিব আৰু ভিউটো এনজয় কৰিব পাৰিব নাও চকু হয় জেগাটো ইয়াত পাৰ্কৰ ব্যৱস্থা আছে ঝুলনা আছে সকলোৱে খেলিব পাৰিব চান্স পাওঁতেও ময়ো ঝুলনা খেলি লৈছোঁ বহুত দিনৰ মূৰত ভাত বনাই আছে ন অলপ ভাল লাগিছে ৰ'ব পাইছোঁ গাড়ী পামচাৰ হ'ল কেনেকুৱা হৈছে গাড়ী পামচাৰ হ'ল পামচাৰ নাই
Chris. Celebrate. Celebrate. এনেদৰে এটা দিন আমি প্ৰকৃতিৰ